নমস্কার, টাইমেটৰ দৰ্শকলৈ লৈ আহিছো এই মুহূৰ্তৰ এটা গুৰুত্বপূৰ্ণ খবৰ। আৰু অৰুণাচলৰ ডায়ুনত চাঞ্চল্যকৰ অপহৰণ কাণ্ডৰ ঘটনা সংঘটিত হৈছে। অইলৰ দুগৰাকীকৈ বিষয়াক অপহৰণ কাণ্ড সংঘটিত হৈছে, অপহৃত হৈছে দুগৰাকীকৈ অইলৰ বিষয়া। আৰু এই অপহৰণৰ আঁৰত আলফা স্বাধীন আৰু NSCN কে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। অৰুণাচলৰ ডায়ুনত চাঞ্চল্যকৰে অপহৰণ কাণ্ড সংঘটিত হৈছে। অপহৰণৰ আঁৰত আলফা স্বাধীন আৰু NSCN কে জড়িতৰ সন্দেহ কৰা হৈছে। আৰু অপহৃত বিষয়াৰ বৃদ্ধ পিতৃ মাতৃৰ কান্দি কান্দি পুত্ৰক ঘূৰাই দিবলৈ আহ্বান জনাইছে। উদ্বিগ্ন হৈ পৰিছে অইলৰ বিষয়া প্ৰণৱ কুমাৰ গগৈ পৰিয়ালবৰ্গ। প্ৰণৱ কুমাৰ গগৈ ঘৰ হৈছে শিৱসাগৰত আৰু শিৱসাগৰ পৰিয়ালটো এতিয়া কাটৰ আহ্বান জনাইছে, কান্দি কান্দি পুত্ৰক ঘূৰাই দিবলৈ বৃদ্ধ পিতৃ মাতৃয়ে আহ্বান জনাইছে। অৰুণাচলত সংঘটিত হৈছে এই অপহৰণ কাণ্ডৰ ঘটনা। আৰু এই অপহৰণৰ আঁৰত আলফা স্বাধীন জড়িত থকাৰ লগতে NSCN কে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু শিৱসাগৰ বাসিন্দা প্ৰণৱ কুমাৰ গগৈৰ ঘৰত পোকাকুল পৰিৱেশে বিৰাজ কৰিছে। প্ৰণৱ কুমাৰ গগৈ পূৰ্বে মিজোৰামত কৰ্মৰত আছিল আৰু লকডাউনৰ পিছত কুইপ নামৰ ব্যক্তিগত তৈল প্ৰতিষ্ঠানত কৰ্মৰত আছিল। আৰু যোৱা 18 ডিচেম্বৰত শিৱসাগৰৰ পৰা অৰুণাচলৰ কৰ্মস্থলীলৈ গৈছিল আৰু গগৈৰ মুক্তিৰ বাবে কুইপ নামৰ প্ৰতিষ্ঠানটোৱে সকলো ব্যৱস্থা গ্ৰহণৰ আশ্বাস দিছে। দুগৰাকীকৈ বিষয়াক অপহৃত দুগৰাকী হৈছে, এগৰাকীৰ নাম প্ৰণৱ কুমাৰ গগৈ, তেওঁৰ ঘৰ হৈছে শিৱসাগৰত, আৰু ৰাম কুমাৰ নামৰ আন এগৰাকী, তেওঁৰ ঘৰ হৈছে বিহাৰত। আৰু দুয়োগৰাকীকে অপহৰণ কৰিছে। আৰু এই অপহৰণৰ আঁৰত আলফা স্বাধীন আৰু NSCN কে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। আৰু এই অপহৰণৰ পিছতে এতিয়া শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈ বাসগৃহত এক শোকাকুল পৰিৱেশে বিৰাজ কৰিছে। তেওঁৰ পত্নী বৃদ্ধ পিতৃ মাতৃয়ে ইতিমধ্যে কাটৰ আহ্বান জনাইছে, যি সংগঠনে এই অপহৰণৰ লগত জড়িত তেওঁলোকক কাটৰ আহ্বান জনাইছে যাতে পুত্ৰক সু শৰীৰে ঘূৰাই দিয়ে, তাৰ বাবে আহ্বান জনাইছে। আৰু কুইপ নামৰ যিটো ব্যক্তিগত তৈল প্ৰতিষ্ঠানত কৰ্মৰত আছিল সেই প্ৰতিষ্ঠানটোৱে ইতিমধ্যে আশ্বাস দিছে যে তেওঁৰ সকলো ব্যৱস্থা গ্ৰহণ কৰিব, গগৈৰ মুক্তিৰ বাবে সকলো ব্যৱস্থা গ্ৰহণ কৰাৰ আশ্বাস দিছে পৰিয়ালক। আমি প্ৰণৱ কুমাৰ গগৈৰ বাসগৃহৰ এয়া দৃশ্য দেখিবলৈ পাইছে, পত্নী বৃদ্ধ পিতৃ মাতৃ পৰিয়ালৰ সকলো এতিয়া উৎকণ্ঠিত হৈ আছে। আচলতে কোন জড়িত হৈ আছে সেয়াও স্পষ্ট হোৱা নাই বৰ্তমান সময়লৈকে এই অপহৰণৰ আঁৰত, কিন্তু সন্দেহ প্ৰকাশ কৰা হৈছে আলফা স্বাধীন আৰু NSCN কে জড়িত থকাৰ সন্দেহ প্ৰকাশ কৰা হৈছে। এয়া হৈছে প্ৰণৱ কুমাৰ গগৈ বাসগৃহ, আৰু এই বাসগৃহৰ এতিয়া উৎকণ্ঠিত হৈ আছে তেওঁৰ পৰিয়ালবৰ্গ, উদ্বিগ্ন হৈ আছে আৰু পুত্ৰক সুশৰীৰে ঘূৰাই দিবলৈ কাটৰ আহ্বান জনাইছে বৃদ্ধ পিতৃ মাতৃ, আৰু তেওঁৰ পত্নীয়েও কাটৰ আহ্বান জনাইছে। এক শোকাকুল পৰিৱেশ এতিয়া শিৱসাগৰৰ প্ৰণৱ কুমাৰ গগৈ বাসগৃহত। চৰকাৰে যাতে চাই এইবিলাক, মই তাকে অনুৰোধ কৰিছো চৰকাৰক। মই খবৰটো আমি টিভিতে পাইছো, টিভিতে পাইছো, তাৰপিছতে অইলৰ পৰা মানে কোম্পানীৰ তাৰ পৰা মানুহে খবৰ ফোন কৰিছে। কি কৈছে তেওঁলোকে? তেওঁলোকে কৈছে আপোনালোকে চিন্তা নকৰিব, আমি গোটেইখিনি লাগি আছোঁ, চব পুলিচ প্ৰশাসনকো চব লগাই থোৱা হৈছে। এতিয়ালৈকে তেওঁলোকৰ কোনো মানে ডিমাণ্ড অহা নাই, গতিকেলৈ আমি যদি কিবা হেৰি পাওঁ মানে তেতিয়াহে খবৰ দিব আৰু। প্ৰণৱ কুমাৰ গগৈ তেওঁ ইয়াৰ পৰা কেতিয়া গৈছিলে বাৰু? তেওঁ শনিবাৰে গৈছে বুলি কৈছে, 18 তাৰিখে। শনিবাৰে যোৱা নাই জানো? 18 তাৰিখে গৈছে। এই ইয়াৰ আগত ক'ত কাম কৰি আছিল? মিজোৰামত আছিলে। মিজোৰামৰ পৰা আহি পেলাই তেওঁ এমাহমান ঘৰতে আছে, এমাহ দুমাহমান ঘৰত আছে। তাৰপৰা প্ৰথম অৰুণাচললৈ গৈছে, তাৰপিছতে অৰুণাচল গৈছে।